নমস্কাৰ টাইমেটলৈ পুনৰ স্বাগতম জনাইছোঁ। এবাৰ ডিব্ৰুগড়ত ৰিং বান্ধ নিৰ্মাণৰ নামত অনিয়ম সংঘটিত হৈছে আৰু কেলেংকাৰী সংঘটিত হৈছে। 22 কোটি টকীয়া কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত কৰিছে ডিব্ৰুগড়ত। কলাখোৱা চেঁচা নৈৰ ৰিং বান্ধ নিৰ্মাণত ব্যাপক অনিয়ম সংঘটিত হৈছে। কাম সামৰাৰ পিছতেই বৃহৎ ফাট মেলিছে আৰু খহিছে ৰিং বান্ধটো। 10 কিলোমিটাৰ দৈৰ্ঘ্যৰ মথাউৰিটোৱে সুৰক্ষিত কৰি আহিছে 30খনৰো অধিক গাঁও আৰু যিকোনো সময়ত সহায় নিব পাৰে 22 কোটি টকীয়া সেই বান্ধটো। মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে ৰিং বান্ধৰ কামৰ শুভাৰম্ভ কৰিছিল বুলি উল্লেখ কৰা হৈছে। বিগত 50 বছৰে বানত সৰ্বস্বান্ত হৈ আহিছে শ শ লোক আৰু ঠিকাদাৰৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ উজাৰিছে এইবাৰ স্থানীয় ৰাইজে। আৰু এটা 22 কোটি টকীয়া ৰিং বান্ধ নিৰ্মাণ কৰা হৈছিল, মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই সেই ৰিং বান্ধৰ কাম শুভাৰম্ভ কৰিছিল, কিন্তু সেই ৰিং বান্ধ নিৰ্মাণৰ পাছতেই ফাট মেলিছে বৃহৎ বৃহৎ, লগতে খহি গৈছে সেই ৰিং বান্ধটো। 10 কিলোমিটাৰ দৈৰ্ঘ্যৰ মথাউৰিটোৱে সুৰক্ষিত কৰি আহিছে 30খনৰো অধিক গাঁও। এতিয়া তেওঁলোকলৈ ভাবুকি কঢ়িয়াই আনিছে সেই ৰিং বান্ধটোৱে। যিকোনো মুহূৰ্তত খহি যাব পাৰে সেই ৰিং বান্ধটো আৰু ঠিকাদাৰৰ বিৰুদ্ধেও এইবাৰ ক্ষোভ উজাৰিছে স্থানীয় ৰাইজে। আমি যিদিনাই হেমন্ত সোণোৱাল ইয়াত আহিছিল, ইয়াত আহি এবাৰ বানপানী হৈ গৈছিল 3 বছৰমানৰ আগতে, তেওঁ আহি কলাখাত কৈ গৈছিল ইয়াত নিৰ্মাণ এটা নিৰ্মাণ কৰা সিদ্ধান্ত লৈছোঁ। তেতিয়াৰ পৰাই আমি বহুত উৎফুল্লিত হৈছিলোঁ। আমি ভাবিছিলোঁ কি বানপানী নিৰাময় হ'লোঁ বুলি, কিন্তু আজি দেখি পালোঁ যেতিয়া নেকি তেওঁ সেই কলাখত সুদিন সৌসিদিনা আহি তেওঁ উদ্বোধন কৰিলে 22 কোটি টকা এটা ৰিং বান্ধ। তেওঁ উদ্বোধন কৰাৰ পিছত কাম আৰম্ভণি কৰিলে, আৰম্ভণি কৰি আমি দেখি পালোঁ এতিয়া তেওঁলোকক ৰিং বান্ধৰ নাম ৰিং বান্ধ বনোৱাৰ নামত দিয়ে তেওঁলোকে ফুপুলা স্বৰূপ দেখা পাইছোঁ, যে ডাঙৰ ডাঙৰ ফাট মেলিছে, চেঁচানদী কাষলৈ ফাট মেলি খহি গৈছে। আৰু যি এইটো আপোনাৰ পুৰণা কালভাৰ ওপৰতে তেওঁলোকে মাটি তুলি থৈ গুচি গ'ল, সেইবাবে আমাৰ এটা বৃহত্তৰ এটা লেজাই কলাকৰ অঞ্চল 30-40খনমান গাঁও এতিয়া আমাৰ বিপদত পৰিবলগীয়া হ'ব। এতিয়া পানী সোমাই আছে, আপোনালোকে দেখিছে খেতি পথাৰ বহু ধান নষ্ট হৈছে, হয় বড়ো খেতি কৰাইছিলে, বড়ো খেতি যাব পৰা নাই পানীৰ তলত, আৰু বিশেষ পশুধনটো অনিষ্ট হৈছে। আৰু দেখিছে এইটো আপোনালোকৰ 3 ফুটমান আছে বাকী এতিয়া কালভাৰটোৰ ওপৰত, এইটো এনেকৈ যদি প্ৰবল বৰষুণ হৈ থাকে খহি যাব, হয়তো খহি গৈ ডাঙৰ এটা 30-40খন গাঁও প্লাবিত হ'ব বুলি আমি। প্ৰথম কথা হ'ল, লেজাই কলাখ অঞ্চলৰ বহুদিনীয়া এটা দাবী আছিল, বহুদিনীয়া দাবী এটা আছিল যে সৰ্বানন্দ সোণোৱালে দাবী জনাইছিল, চৰকাৰক অনুৰোধ জনাইছিল যাতে আমাক এটা ৰিং বান্ধ প্ৰদান কৰে, মথাউৰি প্ৰদান কৰে। সেই সাপেক্ষে সৰ্বানন্দ সোণোৱালে এটা আমাক মথাউৰি প্ৰদান কৰিলে 22 কোটি টকীয়া। সেইটো আচলতে আমি আজি কালি পৰহি দিনা পৰিদৰ্শন কৰিব আহিছোঁ, ফুপুলা স্বৰূপ দেখোন, গোটেইখন পানী নদীৰ পাৰৰ পৰা আমাৰ পথাৰৰ পৰা গোটেই পানী গৈছে, গোটেই 22খন 23খন গাঁও, প্ৰায় 30খনো অধিক গাঁও আছে, গোটেই 30খনৰ অধিক গাঁও আমাৰ বানৰ কবলত পৰিছে। এতিয়া পশুধন নষ্ট হৈছে, ধাননি পথাৰত পানী সোমাইছে, আহু ধান মানুহে কাটিব পৰা নাই। আমি এইটো যিসকল আমাৰ স্থানীয় ব্যক্তি জড়িত আছিলে, আমি আঞ্চলিক ছাত্ৰ সন্থাই তীব্ৰ গৰিহণা জনাইছোঁ যিসকল ব্যক্তি আমাৰ অঞ্চলত জড়িত হৈ আছিলে এই কাম কাজক লৈ। পইচা পইচা পাওঁ বুলি কাম কৰিলে তেখেতলোকে ঠিকাদাৰ ঠিকাৰ লগত জড়িত হৈ থাকি লওক।